নমস্কাৰ, মই হেমন্তনাথ। মই 2012 চনৰ পৰা মাছৰুমৰ লগত জড়িত হৈ আছোঁ। মাছৰুম ফাৰ্ম কৰিলোঁ, তো তাৰ লগতে জড়িত হৈ মই হিমাচল প্ৰদেশত ট্ৰেইনিঙত গ'লোঁ। এবাৰকৈ দুবাৰ গ'লোঁ। আৰু অসমৰ চৰকাৰী এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি, নলবাৰী KVK বা বিভিন্ন খেতিয়কৰ লগত জড়িত হৈ বহুত কথাই শিকিলোঁ। মই তেনেকৈ যেতিয়া হিমাচল প্ৰদেশত যেতিয়া গ'লোঁ, ভাৰতবৰ্ষৰ বিভিন্ন খেতিয়কৰ লগত এটা ভাল সম্পৰ্ক হ'ল। হোৱাটছএপেদি আমি বহুত কথা পাতোঁ তেখেতসকলৰ লগত। আপোনাৰ যিটো মাছৰুমৰ ব্ৰেণ্ড আছে, সেইটো নাম কি? তাৰপাছতে মই আৰম্ভ কৰি মই ব্ৰেণ্ড এটাও বনালোঁ, কাৰণ মাছৰুমৰ বুলি এটা ধাৰণা আছে যে অলপ ভয়ো কৰে। তো ব্ৰেণ্ডটো মই অসমৰ নৰ্থ ইষ্টৰ প্ৰথম ট্ৰেডমাৰ্ক ৰেজিষ্টাৰ্ট কৰিছোঁ ডিপাৰ্টমেণ্টৰ লগত। মই কাঠফুল ৰাখিছোঁ, কাঠফুলাৰ পৰা কাঠফুল লৈছোঁ। তো ট্ৰেডমাৰ্ক পোৱাৰ কাৰণে ভাল হৈছে, আমি ৰেজিষ্টাৰ্ড হ'ল ট্ৰেডমাৰ্কটো। আৰু আমি কোম্পানীও বনাইছোঁ, বেংচা অৰ্গেনিক্স বুলি। বছৰি কিমানমান মাছৰুম উৎপাদন কৰে আপুনি? বছৰি কিমান বুলি কওঁতে লকডাউনৰ আগতে আমাৰ কাম বেছি আছিল। লকডাউনৰ পাছত আমাৰ বিশেষকৈ আমাৰ প্ৰডাক্ট বেছি ভূটান যাই থকা আছিল। কিন্তু লকডাউনত 3 বছৰমান ভূটান বন্ধ হৈ যোৱাত অলপ আমাৰ বিজনেছটো হিট হ'ল অলপ। তো লাহে লাহে ভূটান খোলাৰ দিয়াৰ পাছৰ পৰা বা লাহে লাহে আমাৰ ইণ্ডিয়ান মাৰ্কেটখন চোৱাৰ পাছত লাহে লাহে এতিয়া ভাল হৈছে। তো এতিয়াও আমাৰ প্ৰত্যেকদিনে 100 পৰা 150 কেজিমান আমি মাছৰুম কিনো, নিজৰ মাছৰুম। তাৰ লগতে বিভিন্ন খেতিয়ক লাহে লাহে সৰু সৰু খেতিয়কবিলাক আগবাঢ়ি ওলাই আহিছে। তো তেখেতসকলৰ লগতো আমি এটা ভাল মাৰ্কেটিং বুজা পৰা আছে। আমি এগ্ৰিগেট কৰোঁ। এতিয়া বিভিন্নজনে মাছৰুমৰ খেতিৰ বাবে আগবাঢ়ি আহে, কিন্তু লাভালাভ কৰিব নোৱাৰে আৰু পিছত বন্ধ কৰি দিব লগা হয়। তেওঁলোকক কি আহ্বান জনাব? আচলতে মাছৰুমটো কেনেকুৱা ধৰণৰ খেতি? একচুৱেলি মাছৰুমটো বহুত লাভৱান খেতি। আপোনালোকে দেখিছে ৰুমৰ ভিতৰত কৰা খেতি। নতুন উঠি অহা যুৱ প্ৰজন্মৰ মাছৰুমটোক আকোৱালি ল'ব পাৰে, কাৰণ ৰ'দ বৰষুণত নতুন চামৰ এটা আছে যে খেতিত নানামো বুলি। ইয়াত বৰষুণত যাব নালাগে, ৰ'দ বৰষুণত যাব নালাগে, জুকম নাই। আৰু বহুত কম ঠাইতে লেণ্ডলেছ পৰিয়ালবিলাকো ইয়াত ঘৰৰ অলপমান খালী ঠাই যদি আছে তাতো মাছৰুম কৰিব পাৰে। আৰু আমাৰ বিশেষকৈ লাভ কি, আমাৰ যিটো এগ্ৰিকালচাৰ ৱেষ্টেজ, যিটো আমাৰ পেলনীয়া জাবৰ, যেনেকৈ খেৰ, নাৰ, সেইখিনিতে আমি মাছৰুম উৎপাদন কৰিব পাৰোঁ। আমাৰ খেতিত তাতো আয়টো দুগুণ হয়, কাৰণ আমাৰ ইফালে মাছৰুমৰ পৰাও আহি আছে আৰু ইফালে খেতিৰ পৰা যিটো ৱেষ্টেজ, তাৰ পৰা আমি ক'ব পাৰোঁ। আৰু যিটো ক্ষেত্ৰত নতুন প্ৰজন্মৰ কথা আপুনি ক'লে, সেই ক্ষেত্ৰত কি হ'ল, আমাৰ মানুহবিলাকৰ এটা মই নিজকো কম, মোৰো এটা দোষ আছিল আগতে। এতিয়া লাহে লাহে বুজি পালোঁ, যিটো প্ৰডাকশ্যন কষ্টবিলাক, আমি খৰচবিলাক হিচাপ নাৰাখোঁ। আমি আনুমানিকহে কিছুমান দেখাক দেখি কাম কৰোঁ। যদি হিচাপটো কৰি চোৱা যায়, মাছৰুমৰ একেবাৰে লাভ আছে। 100% লাভ বুলি ক'ব পাৰি, কাৰণ যিমান লগাওঁ তাৰ দুগুণখিনি আমি ৰিটাৰ্ণ পাওঁ। কেৱল আপুনি বনাইছে মাছৰুমৰতো বিভিন্ন প্ৰডাক্ট বনাব পাৰে, কিন্তু মেইনলি আমাৰ যিটো কেঁচা মাছৰুমৰ ইমান চাহিদা আছে, সেই হিচাপে আমি ফুলফিল আপ কৰিব নোৱাৰোঁ মাৰ্কেটখন। আৰু দ্বিতীয় কথাটো হ'ল, আমি যেতিয়া শুকাই থওঁ মাছৰুমখিনি 1 বছৰৰ পৰা 1.5 বছৰলৈকে মাছৰুমটো ভালকৈ ৰাখিব পাৰি, সংৰক্ষণ কৰি ৰাখিব পাৰি। তো সেই ক্ষেত্ৰত শুকান মাছৰুমৰো এখন বজাৰ লাহে লাহে ক্ৰিয়েট হয়, ডাঙৰ বজাৰ এখন অসমত আছে। আৰু মাছৰুমৰ পৰা বাই প্ৰডাক্ট হিচাপে ভেলু এডেড কৰি পেলাই মাছৰুমৰ আচাৰ, আমি আচাৰ বনাইছোঁ, মাছৰুমৰ আচাৰ, মাছৰুমৰ বিস্কিট, মাছৰুম পাপৰ, ভেৰাইটি মাছৰুম এডেড কৰি পেলাই যি দিয়া যায়, মাছৰুমৰ বহুত আইটেম বনাব পাৰে। কিন্তু বিশেষকৈ মানুহখিনি একচেপ্ট কৰি আছে এতিয়া যিটো মাছৰুমৰ ড্ৰাইড মাছৰুম, ডিহাইড্ৰেট, যিটো শুকাই আছোঁ আমি, আৰু ফ্ৰেছ মাছৰুম, এই দুটাৰ ভাল ডিমাণ্ড আছে। বছৰত আয় বুলি কওঁতে আমি লকডাউনৰ আগতে 50 লাখমান বছৰত টাৰ্ণ অভাৰ কৰিছিলোঁ। আমি ইনকামটোতো আমি খেতিয়ক মানুহে ইমান হিচাপ কৰা নাযায়, কিন্তু টাৰ্ণ অভাৰ বুলি কওঁতে আমাৰ যিমান বেচা কিনা হৈছিল শুকাৰ পৰা কেঁচাৰ পৰা গোটেই লগ লাগি সিমানমান হৈছিল, কিন্তু এতিয়া কমিল। আমাৰ এতিয়া লাহে লাহে আৰু অলপ অলপকৈ ইনক্ৰিজ হ'ব ধৰিছে। অলপ টাইম লাগিব লকডাউনটো আমাৰ যিটো এই হিটটো ফিল আপ কৰাৰ কাৰণে।